জীবন পরিচয় ইউটিউব চ্যানেলে মই সকলকে চিন্তু স্বাগতম জানাইছো। আমি আজি আপোনাক এটা ব্যতিক্রমী ভিডিও দেখাবলৈ বিচাৰিছো। এজন শিক্ষিত যুবক কেনেকৈ মাছ বেপাৰী হল, ইয়াৰ আৰু কাহিনী জানিবলৈ আপোনালোকে হয়তো অকণমান সময় অপেক্ষা কৰিব লাগিব। এজন উচ্চ শিক্ষিত যুবক হৈ এটা চৰকাৰী চাকৰি আশা নকৰি ঘৰতে মৎস্য পালন কৰি স্বাৱলম্বিতাৰ দিশেৰে এখোজ আগবাঢ়িছে। গতিকে আমি ইয়াৰ সম্পৰ্কে আলোচনা কৰিম। বৈজ্ঞানিক পদ্ধতিৰে সম্পূৰ্ণ তেওঁ ঘৰতে মাছ পালন কৰিবলৈ আৰম্ভ কৰিছে, কেনেদৰে কৰে, ক'ৰ পৰা তেওঁ এই কামটো কৰিবলৈ অনুপ্ৰেৰণা পালে আপোনালোকক জনাবলৈ চেষ্টা কৰিম। আমাৰ লগতে আছে যুৱকজন, যিজন যুৱক বৰ্তমান সময়ত হয়তো এটা অনুপ্ৰেৰণা হৈ পৰিছে বুলি ক'লে ভুল কোৱা নহ'ব। মৰিগাঁওবাসীৰ বাবে অনুপ্ৰেৰণা, অৰ্থাৎ শিক্ষিত যুৱকে হওক বা যুৱতীসকলৰ বাবে হৈ পৰিছে অনুপ্ৰেৰণাৰ এটা নাম, যিটো নাম আপোনালোকক জনাবলৈ চেষ্টা কৰিম আমি ইয়াৰ জৰিয়তে। নমস্কাৰ, অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। তোমালোককো ধন্যবাদ আমাৰ ইয়াত অহাৰ বাবে। আৰু মোৰ নামটো হৈছে বিশাল বিশ্বাস, আৰু তোমাকো মই ধন্যবাদ জনাইছোঁ। আৰু তোমাকো আৰু চেনেল দুটাক মই বিশেষকৈ মানে মই চাইছোঁ আগতে, ভাল ভিডিঅ' মানে চাইছোঁ, কণ্টেণ্টবিলাক ভাল লাগে। তো আজি আপোনালোকে আমাৰ ইয়াত অহাৰ কাৰণে মোৰো মানে ভালেই লাগিছে। ধন্যবাদ। মৰিগাঁও মাছমজিয়াৰ পৰা প্ৰায় 1.5 কিলোমিটাৰ দূৰত অৱস্থিত এখন গাঁও মালপোতা বুলি কয়, যিখন গাঁৱত হয়তো এনেদৰে বহুতৰে বাবে আদৰ্শবান যুৱকজন লুকাই আছিলে। আমি কিন্তু আমাৰ জৰিয়তে আপোনালোকৰ সন্মুখত চিনাকি কৰাই দিবলৈ চেষ্টা কৰিছোঁ। অনিচ্ছাকৃত ভুলটো হৈ যায় অনুষ্ঠান কৰোঁতে, অনিচ্ছাকৃত ভুলবোৰ আপোনালোকে মাৰ্জনা কৰিব। কিমান দিন হ'ল এই মাছ পালন কৰি থকা ইয়াতে? এইটো বৰ্তমান মই ইয়াত কৰি থকা আপোনাৰ বেছি হোৱা নাই, আপোনাৰ 25 মানে 25 দিনমান হৈছে। তাৰ আগতে মোৰ যিজন মানে বন্ধু আছিলে তেখেতে কৰি আছিলে, কৰাৰ পিছত তেখেতৰ পৰা এনেকৈ চালোঁ, তাৰপৰা এনেকৈ ট্ৰেইনিংবিলাক কৰি তাৰপিছত ইয়াতো মানে মই কৰিবলৈ ল'লোঁ। এনেকৈ মই ইয়াত কৰিছোঁ আৰু মোৰ লগৰ এজনো ইয়াত কৰিছে, একেলগে আমি ইয়াতে এনেকৈ আৰম্ভ কৰিছোঁ। আৰু ইয়াৰ পৰা যিহেতু স্বাৱলম্বী হ'ব পৰা এটা সুবিধা এটা আছে, ইয়াৰ পৰা এই কৰি আপুনি কিমান দিন কেনেকুৱা ধৰণৰ স্বাৱলম্বী হৈছে? স্বাৱলম্বী বৰ্তমানলৈ আমি এতিয়া এইটো ষ্টাৰ্ট কৰিছোঁ বৰ্তমান, কিন্তু ইয়াত লাহে লাহে আপোনাৰ ইয়াৰ ৰিজাল্টটো পাবলৈ আৰম্ভ কৰা যাব। কাৰণ বৰ্তমান কৰিছোঁ, কৰাৰ পিছত এনেকৈ মোৰ ফাৰ্ষ্ট যেতিয়া কালচাৰটো ওলাব তেতিয়া আৰু বিশেষকৈ তেতিয়া বুজি পোৱা যাব মানে। আৰু সকলোৱে যেতিয়া এইটো মানে কৰিব প্ৰথমবাৰতে মানে এইটো মানে ভাবিব নালাগিব যে মই প্ৰথমবাৰতে কৰিবলৈ শেষ কৰিম বুলি, এইটো মানে নিৰ্দিষ্ট কাললৈ চলাই যালে তেতিয়া মানে মানুহৰ তেতিয়া বুজি পাব যে এইটো সঁচাকৈ মানে বহুত মানে কৰিব লগা আছিলে বা মানে কৰা নাছিলে, যদিও মানে কৰিব বিচাৰিব সেইটোৱে। আজি ভিডিঅ'টো হয়তো আপোনালোকে অকণমান চাবলৈ কাৰণে অসুবিধা অনুভৱ কৰিব, যিহেতু আমাৰ মেচিনাৰী বস্তু কিছুমান অসুবিধা থাকে। আজি আমি ভিডিঅ' কৰিবলৈ অহাৰ আগতে মেচিন ঠিকেই আছিলে, আমি যিহেতু যেনেকৈ ভিডিঅ' কৰোঁ সেই ভিডিঅ'বোৰ আগৰ ভিডিঅ'বোৰ দৰে নাপাব পাৰে, আমাৰ মেচিন অকণমান খেলি মেলি কৰিছে। গতিকে আমি ফিক্স কেমেৰাত হয়তো বস্তুবোৰ দেখাবলৈ চেষ্টা কৰিম, অনিচ্ছাকৃতটো ভুল হৈছে, ভুলবোৰ মাৰ্জনা কৰিব। ইয়াৰ আগতে আপুনি ক'ৰবাত কিবা কৰি আছিলে? মই ইয়াৰ আগত আপোনাৰ মই ISM কৰিছিলোঁ, ISM পঢ়াৰ সম্পূৰ্ণ হোৱাৰ পিছত মই ছিংগাপুৰত মই OGT কৰি আছিলোঁ। সেই OGT কৰাৰ মাজ ভাগতে আমাৰ এই ক'ভিডৰ বাবে মানে তাৰ পৰা গুচি আহিব লগা হ'ল। সেই গুচি অহাৰ পিছতে ঘৰতে আছিলোঁ, তাৰপাছত মোৰ লগৰ এজন ছেম এনেকুৱা, তেওঁ মোৰ লগত হোটেল মেনেজমেণ্টে কৰা, তো তেওঁৰ ঘৰ আপোনাৰ এইফালে ধেমাজিত হয়। তেখেতে এনেকৈ কৰি থাকোঁতে ময়ো গম পালোঁ, কিন্তু এইটো বস্তু একচুৱেলি ইজৰাইলৰ পৰা যেতিয়া সৃষ্টি হৈছিলে এইটো তেতিয়া মানে এই এছিয়ান কাণ্ট্ৰিৰ পৰা এনেকৈ আৰৱ কাণ্ট্ৰিৰ পৰা এছিয়াত আহিছিলে, যেতিয়া ইজৰাইলৰ পৰা আপোনাৰ এইটো ইণ্ডোনেছিয়া, মালেছিয়া, এনেকৈ ছিংগাপুৰত মই এইটো দেখা পাই আহিছিলোঁ। সেই দেখা পোৱাৰ পিছত ভাবিছিলোঁ এইটো কি হয়, কেনেকুৱা ধৰণৰ বস্তু, কিন্তু ইমান বিশেষকৈ জানিব পৰা নাছিলোঁ। যেতিয়াই দেখিলোঁ যে নাই আমাৰ ইয়াতো এনেকৈ কৰিব লৈছে, তেতিয়া মানে এই অসমৰ যিজন মোৰ লগৰ হয় এই তেখেতৰ পৰাই গোটেইখিনি বস্তু জানিলোঁ। জনাৰ পিছত তেখেতৰ ঘৰত গ'লোঁ, ট্ৰেইনিং ল'লোঁ 7 দিনীয়া, তাৰপিছত বস্তুটো দেখিলোঁ মানে নিজৰ চকুৰে দেখাটো সেইটো বেছিকৈ ভাল হোৱা কয় ন, চ' সেইটো চোৱাৰ পিছতে মই নিজে ইয়াত আৰম্ভ কৰিলোঁ। তেখেতো আহিছিলে এনেকৈ মোক বস্তুখিনি ছেট আপ কৰি দি থৈ গৈছিলে আৰু ট্ৰেইনিঙো প্ৰভাইড কৰিছে মোক, এই সেনেদৰে আৰম্ভ কৰিছোঁ বস্তুটো। ক'ভিড মহামাৰী হয়তো বহুতৰ কাৰণে হৈ পৰিছে এটা বেয়া দিন, আৰু কিছুমানৰ বাবে হৈ পৰিছে এটা কৰ্মমুখী এটা দিন, যিবোৰ সময় যিটো সময়ত আমি কৰ্মমুখী নহয়, আমি অনাই বনাই ওলৌ তলৌকে ঘূৰি ফুৰি আমি সময়বোৰ ৱেষ্ট কৰি আছিলোঁ, যিবোৰ সময় আমি মূল্য দিব জনা নাছিলোঁ। যুৱকজনক আপোনালোকে চাব পাৰে, মই কৈছোঁৱে যে ইয়াৰ আগতে কৈছিলোঁ যে অনুপ্ৰেৰণা ছিংগাপুৰত আছিলে, তেওঁ কিবা মেনেজমেণ্ট কৰি আছিলে, তো তাৰ পৰা ক'ভিড মহামাৰীৰ কাৰণে ঘৰতে উভতি আহি ঘৰতে কিবা এটা কাম কৰিবলৈ লৈছে। ইয়াত আপোনাৰ ট্ৰেইনিঙো দিয়া হৈছে, প্ৰশিক্ষণো দিয়া হয়, আৰু আপোনাৰ যি এইখিনি কৰিবৰ বাবে যিখিনি মানে আপোনাক মানে যিখিনি জ্ঞান লাগে সেই জ্ঞানখিনিও আমি দিবলৈ চেষ্টা কৰোঁ সকলোকে। চ' যোনে মানে ইণ্টাৰেষ্টেড সকলোৱে আহি পেলাই মোৰ ওচৰত মানে ইণ্টাৰেষ্ট মানে সকলোকে মই মানে ৱেলকাম জনাওঁ, আহিব পাৰে, জানিব পাৰে, শিকিব পাৰে। আৰু ইয়াৰ লগতে বায়'ফ্লগৰ যিবিলাক সামগ্ৰী তো ক'তো আপোনালোকে বেলেগত যাব নালাগে, ইয়াতে উপলব্ধ হ'ব সকলো সামগ্ৰী, বা মাছ হওক বা মাছৰ যিটো দানা হয় সকলো বস্তু ইয়াতে আপোনাৰ মানে পাই যাব।
যুব প্ৰজন্মক কি ক'ব আপুনি ইয়ালৈ আহি প্ৰশিক্ষণ লওক বা ক'ব বিচাৰিছোঁ যে এনেই বহি থকাতকৈ যদি কিবা এটা কৰিব পাৰি, কাৰণ চাকৰিটো মানুহৰ হয় নোহোৱা নহয়, কিন্তু চাকৰিটো হোৱা সময়লৈকে বা এইটো একচুৱেলি এইটো মেইন বিজনেছো নহয়, এইটো এনেকুৱা ছাইড বিজনেছ, পাৰ্ট টাইমো হয় এইটো ছাইড বিজনেছ, কাৰণ মৰ্ণিং বা আপোনাৰ মানে যেনেকৈ ৰাতিপুৱা এবাৰ সময় দিব লাগে, আকৌ গধূলি এবাৰ আপুনি সময় দিব লাগে, এইখিনি দুটা সময়, এই দুটা সময়ৰ ভিতৰত আপুনি বেলেগ কামো কৰি থাকিব পাৰিছে, এই তাৰ মাজতে এই ৰাতিপুৱা গধূলি সময়খিনি দিলে আপোনাৰ এইটো মানে সম্পূৰ্ণৰূপে আপুনি মানে সফলভাৱে কৰিব পাৰিব। তাক লৈ কোনো আৰু এইটোৱে ক'ব বিচাৰোঁ যে সকলোৱে আহি চাওক, ভাল লাগিব নিশ্চয়, কাৰণ আমিওতো সেই যুৱকে দিয়কচোন এতিয়া চব চবে চাই থাকাবলৈ। টেংকিটো কিমান দ আছে? এইটো আপোনাৰ মিডিলত যিটো মাজ ভাগটো আছে সেইটো আপোনাৰ 1.5 ফুট হয় আৰু কাষেত আপোনাৰ এইটো মানে লাহে লাহে ক্ৰমান্বয়ে এইটো আপোনাৰ এনেকুৱা অভেল এটা চেফ লোৱা আছে, মানে এইটো পুখুৰী সদৃশ মানে বনাব বিচৰা হৈছে, কিন্তু সেইটোৱে মানে তাৰ যিটো এনভাইৰমেণ্ট এইটো ক্ৰিয়েট কৰা হয় ইয়াতে। আৰু কিন্তু ইয়াত ডাঙৰটো আপোনাৰ বেছি ডাঙৰ নহয় যিমানখিনি মানুহে ভাবে, সেই অনুপাতে মাছটো ইয়াত বহুত মানে দিয়া হৈছিলে পোনাটো, আৰু সেইটোৱে দিয়ে, এইটো মানে আপোনাৰ মেথড যিটো চাইণ্টিফিকেলি কোৱা হয়, বেছি দীঘল নাথাকে, এইটো 13 ফুট থাকে এনেকুৱা দীঘলে। মাছ কিমান আছে এতিয়া ইয়াত? এতিয়া বৰ্তমান 5000 পোনা মাছ দিয়া হৈছিলে আমি। আহাৰটো বৰ্তমান যিটো ফিডিং হয় সেইটো ফিডিংটো আপোনাৰ বাহিৰৰ পৰাই আহে, এইটো ফিডিংটো নেচাৰেলি এইটো অৰ্গেনিক হয় গোটেইটো সম্পূৰ্ণ, মানে আপোনাৰ কেমিকেল ফ্ৰী বুলি কোৱা হয়, কাৰণ যিটো আপোনাৰ দেহৰ কাৰণে ক্ষতিও নহয় মানুহৰ। আৰু ইয়াত আপোনাৰ মেইন কথা হ'ল আপোনাৰ যিটো মানে বায়'ফ্লকটো, এইটো বায়'ফ্লক বুলি কয় ন, এই বায়'ফ্লকটো মেইন কথা হ'ল পানীটো কেনেকৈ আপুনি পৰিষ্কাৰ কৰি ৰাখিব, পানীৰ পৰা এমনিয়া আৰু আপোনাৰ যিটো pH হয় এই দুটা বস্তু কেনেকৈ ইয়াত আঁতৰাই মাছটোৰ কাৰণে পৰিৱেশটো সঠিক কৰি মাছটো জীয়াই ৰাখিব পাৰিব, সেইখিনিয়ে আপোনাৰ কৰা হয় ইয়াত। মানে বিশেষকৈ পানীৰ ওপৰত আপোনাৰ গোটেইখিনি মানে নলেজটো আপুনি প্ৰথমত ল'ব লাগিব, তাৰপিছত আপুনি এইটো কৰিবলৈ মানে সহজ হ'ব আৰু সেইখিনি। ইয়াৰ বিষয়ে যদি আপুনি জানিব বিচাৰে আমাৰ স্ক্ৰীণত বা ডেছক্ৰিপশ্যনত তেখেতৰ ফোন নম্বৰটো দিয়া আছে, আপোনালোকে ফোন কৰি তেখেতৰ লগত যোগাযোগ কৰি আহিব পাৰে, বেছি দূৰ নহয় কিন্তু, মৰিগাঁও মাজমজিয়াৰ পৰা প্ৰায় 1.5 কিলোমিটাৰমান দূৰত অৱস্থিত এখন গাঁও মালপুৰা, যিখন গাঁৱত আপোনালোকে এনেকুৱা এনেদৰে উন্নত মানৰ বৈজ্ঞানিক পদ্ধতিৰ বুলি ক'লেও হয়তো ভুল কানো, বৈজ্ঞানিক পদ্ধতিৰে মৎস্য পালন কৰিব পাৰে আপোনালোকেও, যদি জানিব বিচাৰে আপোনালোকে জানিব পাৰে। এজন শিক্ষিত যুৱক হৈও এটা চৰকাৰী চাকৰি আশা নকৰি এনেদৰে তেওঁ মৎস্য পালন কৰিবলৈ লৈছে ঘৰতে, গতিকে এয়া হৈছে অনুপ্ৰেৰণা, এয়া হৈছে আদৰ্শ। গতিকে এই যুৱকজনক অনুসৰণ কৰক, আপোনালোকে শিক্ষিত যুৱক হৈও এটা চৰকাৰী চাকৰি আশা নকৰি এনেদৰে ঘৰতে মাছ মৎস্য পালন কৰি হয়তো স্বাৱলম্বী হ'বলৈ পাৰে। আপুনি ইয়াতে বহুতো বস্তু আপুনি ইয়াত দেখিছোঁ, এই পাইপবোৰ যদি অকণমান ক'বলৈ অসুবিধা নাপায়, এইটোতো আপুনি টেংক, প্ৰথমে মই ইয়াৰ পৰা কৈ যাওঁ, এইটো টেংক হয়, আপোনাৰ টেংকটো প্ৰথমে ছেটআপ কৰিবৰ কাৰণে আপোনাৰ এইটো যদি এইটো আপোনাৰ ইটা হয়, এই ইটাৰ লাইনটো এনেকৈ বনাই ল'ব লাগিব, এইটো জোখ মাখ কৰি পেলাই পিছত বনাই দিয়া হয়, যেতিয়া বনাব মই আপোনালোকক বুজাইছোঁ থুলমূলকৈ, এই ইটাৰ লাইনটো বনাব লাগিব আৰু তলত যিটো এনেকৈ চেফ এটা থাকিব অভেল চেফ, তাত আপোনাৰ বালি যিটো হয় আমি ঘৰ বনাবলৈ যিটো বালি ব্যৱহাৰ কৰোঁ সেই বালিটোত আপোনাৰ মানে জাষ্ট পাৰি দিয়া হয়, তাৰপিছত এইখন এই ফেঞ্চিংখন লগোৱা হয়, এইটো লগোৱাৰ পিছত আপোনাৰ নৰ্মেলি এখন যিখন মানে ত্ৰিপলিন থাকে আমাৰ মানে নৰ্মেলি সেই ত্ৰিপলটো ব্যৱহাৰ কৰা হয়, এইটো এটা ওৱান লেয়াৰ থাকে, তাৰপিছত আপোনাৰ এই মেইন ত্ৰিপলিনখন আহে এখন, আৰু আপোনাৰ এনেকৈ ৰড এই মাজে মাজে এনেকুৱা 10mm ৰডবিলাক দি পেলাই আপোনাৰ এইটো মানে মজবুত ধৰি ৰাখিবৰ কাৰণে কৰা হয়, তাৰপিছত আহিম আমি ভিতৰত এটা মানে আউটলাইন চেণ্টাৰত আছে, এইটো এতিয়া মুঠতে দেখা নাপাব, এইটো আপোনাৰ টেংকিটো খালী হ'লে দেখা পোৱা যায়, সেইটো সেই আউটলাইনটো বনোৱা হয়, তাৰ পৰা পানীখিনি যিখিনি থাকে এমনিয়া বা pH কণ্ট্ৰল কৰিবৰ কাৰণে আমি যিখিনি পানী এৰি দিওঁ সেই পানীখিনি যাবৰ বাবে যিটো আউটলাইন সেইটো বনোৱা আছে দকৈ খান্দি পেলাই, আৰু বাকী এইটো হৈছে আপোনাৰ এইটো আপোনালোকক কৈ দিওঁ, এইটো আপোনাৰ অক্সিজেন ইয়াত মানে এৰিয়েশ্যন দি থকা হৈছে, কাৰণ ইয়াত মাছৰ সংখ্যাটো বেছি, কাৰণ এটা পুখুৰীত যিমানখিনি মাছ থাকে তাত আপোনাৰ জাগাও বহুতখিনি থাকে, সেই ডেন্সিটিটো কণ্ট্ৰল মানে ইয়াত আপোনাৰ কি হৈছে আপোনাৰ সৰু জাগা এইটো, আপোনাৰ কাৰণ বেছি জাগা পুখুৰী সদৃশ কৰিব নোৱাৰে, কাৰণ ঘৰতে বহি পেলাই এইখিনি আপুনি সমানে যদি কৰিব পাৰে, ত' তাৰ কাৰণে এইটো এৰিয়েশ্যনৰ মানে আপোনাৰ সহায়ত ইয়াত মানে অক্সিজেনটো আপোনাৰ দি থকা হৈছে মাছবোৰক, কাৰণ মাছৰ সংখ্যাটো বেছি আৰু আপোনাৰ এই ফ্লকটো থকাৰ বাবে ফ্লকটোকো মানে আপোনাৰ যিটো বায়' বেক্টেৰিয়া বুলি কোৱা হয় তাকো মানে অক্সিজেনৰ প্ৰয়োজন হয়, ত' সেইটো কাৰণে এই অক্সিজেনো দিয়া হয়, এইটো হৈছে আপোনাৰ চিলিকন পাইপ বুলি কয়, এই পাইপডালৰ সহায়ত আপোনাৰ অক্সিজেনটো আহি আছে, আপোনাৰ অক্সিজেনৰ এটা মানে মেচিন থাকে, এই মেচিনটো ঘৰত আছে মোৰ দেখুৱাম বাৰু এইটো, আৰু আপোনাৰ এইটো এই পাইপডালেদি অক্সিজেন অহাৰ পাছত এইটো আপোনাৰ কয়, আৰু মাছৰ যিটো আপোনাৰ যিটো থাকে ন ৱেষ্ট প্ৰডাক্ট, সেই ৱেষ্ট প্ৰডাক্টখিনি এইপিনেদি ওলাই দিয়া যায় মানে, আমি যদি অকণমান ইয়াৰ চাব নিশ্চয় নিশ্চয় তো এনেকৈ আপোনাৰ উঠাই জাষ্ট আপোনাৰ খুলি দিলে হ'ল, অঁ এই পানীখিনি ৱেষ্ট প্ৰডাক্ট থাকে আপুনি ওলাই যাব, সেই ৱেষ্ট প্ৰডাক্টখিনিটো সদায় আপুনি দিনত
এই মৰ্নিং এবাৰ মানে যেতিয়া আপুনি খাবলৈ দিয়ে মাছকেইটাক তাৰ আগতে এবাৰ এই ইভিনিং এবাৰ এনেকৈ এৰি দিব লাগে আৰু জুখিব লাগে আৰু কণ্ট্ৰলত থাকিলেতো ভালে তেতিয়া মানে এইটো মানে আপুনি ফুলফিল মানে এইটোৱে কৰিব যে আপুনি বহুত ধুনীয়াকৈ কৰিব পাৰিছে সেইটোৱে আৰু কণ্ট্ৰল জুখে কেনেকৈ আপুনি পানীটো জুখি আছে কিছুমান কিট আছে এমনিয়া আপোনাৰ জুখিবৰ কাৰণে টেষ্ট কিট থাকে এনেকুৱা পি এইচ কিট মানে আপোনাৰ পি এইচ জুখিবৰ কাৰণে টি ডি এছ জুখিবৰ কাৰণে কিট থাকে সেই কিটৰ সহায়ত জোখা হয় আমি অকণমান ইফালে আহোঁ যিহেতু ইয়াতে এতিয়া মাছবোৰ সৰু হৈছে চাগে অঁ এতিয়া সৰু হৈ আছে মানে এতিয়া আপোনাৰ এইটো আপোনাৰ 25 দিন হৈছে আমাৰ কিন্তু আপোনাৰ আনোতে আপোনাৰ পোনাবিলাক আছিলে 1 ইঞ্চ এতিয়া আপোনাৰ এইটো আপোনাৰ এভাৰেজলি আপোনাৰ 6 ইঞ্চ 7 ইঞ্চ এনেকুৱা হৈ গৈছে মানে বেছিকৈ ডাঙৰ হৈ গৈছে মাছটো আহে ক'ৰ পৰা পোনাটো এইটো বেচিকেলি আপোনাৰ যিটো পোনা হয় এইটো ভিয়েটনাম কাৱৈ বুলি কয় এইটো একচুৱেলি প্ৰডাকশ্যন হয় বাংলাদেশ বাংলাদেশৰ পৰা এইটো আহে আমাৰ এইটো পোনাটো আপোনাৰ বাংলাদেশৰ পৰা ডাইৰেক্ট আহে নে আপোনাৰ এইটো আপোনাৰ এইটো ডিষ্ট্ৰিবিউটাৰ আছে মাজে ভাগে এইটো সেইটো আপোনাৰ বাংলাদেশৰ পৰা সেইটো মানে আপোনাৰ ডিষ্ট্ৰিবিউট হয় ডিষ্ট্ৰিবিউট হৈ পেলাই আমাৰ হাতত এনেকৈ আমি তেনেকৈ কথা পাতিছোঁ চ' সেই বস্তুবিলাক সেনেকৈ তেনেকৈ আহি আছে আৰু মানে আৰু এইটো ফ্লাইটত এনেকৈ আহি পেলাই আপোনাৰ এইটো পেকেটিং থাকে সেই পেকেটটোৰ পিছত আহি পেলাই ইয়াত মানে আপোনাৰ আকৌ চেনিটাইজ কৰিব লাগে সেনেকৈ আমি ইয়াত দি দিব লাগে দানাটো ক'ত পোৱা হয় দানাটো এইটো আপোনাৰ ওচৰতে আমাৰ তাতে এনেই পাই যাব আপোনালোকে সকলো বস্তু আমিও সেনেকৈ ডিষ্ট্ৰিবিউটাৰ ৰাখি থৈ দিছোঁ দানাৰ হওক বা মাছৰ হওক সেই বাহিৰৰ চব আমি এনেকৈ এভেইলেবল কৰি থৈছোঁ মানে যোনে কৰিব বিচাৰে মৰিগাঁৱত বা বাহিৰতো হওক আপোনালোকে আহিব পাৰে মানে সকলো বস্তু মানে আমাৰ তাত মানে আছে আপোনালোকে